এই মুহূৰ্তত অসম টুডে দৰ্শকসকলক দিবলৈ লৈছোঁ এটা বিগ ব্ৰেকিং নিউজ। শিৱসাগৰৰ হাঁহচৰাত পুনৰ পথ দুৰ্ঘটনা। এইবাৰ হাঁহচৰাত পথ দুৰ্ঘটনাৰ স্থান চেৰেকাপাৰ। পথৰ দুৰৱস্থাৰ বাবে সঘনাই হাঁহচৰাত বৃদ্ধি পাইছে পথ দুৰ্ঘটনা। টাটা টিয়াগো গাড়ী আৰু হিৰো হণ্ডা স্প্লেণ্ডাৰ মটৰচাইকেলৰ মাজত মুখামুখি সংঘৰ্ষ। সোণপুৰা নাজিৰা অভিমুখী আছিল টাটা টিয়াগো গাড়ীখন। শিৱসাগৰৰ পৰা মথুৰাপুৰ অভিমুখী আছিল হিৰো হণ্ডা মটৰচাইকেলখন। মটৰচাইকেল আৰোহীজন ডিমৌ এয়াৰটলীৰ নিবাসী প্ৰদীপ চুতীয়া। গুৰুতৰভাৱে আহত প্ৰদীপ চুতীয়াই ভৰি আৰু মূৰত আঘাত পাইছে। বৰ্তমান তেওঁ ডিব্ৰুগড় চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে। টাটা টিয়াগো গাড়ীখনৰ চালক নেবুগুৰি নিবাসী ৰুবুল নাথ। হিৰো হণ্ডা মটৰচাইকেলখনৰ নম্বৰ হৈছে AS04W9831। আনহাতে টাটা টিয়াগো গাড়ীখনৰ নম্বৰ AS04T4434। পুনৰবাৰ জনাইছোঁ, শিৱসাগৰৰ হাঁহচৰাত পুনৰ পথ দুৰ্ঘটনা। এইবাৰ হাঁহচৰাত পথ দুৰ্ঘটনাৰ স্থান চেৰেকাপাৰ। পথৰ দুৰৱস্থাৰ বাবে সঘনাই হাঁহচৰাত বৃদ্ধি পাইছে পথ দুৰ্ঘটনা। টাটা টিয়াগো গাড়ী আৰু হিৰো হণ্ডা স্প্লেণ্ডাৰ মটৰচাইকেলৰ মাজত মুখামুখি সংঘৰ্ষ। সোণপুৰা নাজিৰা অভিমুখী আছিল টাটা টিয়াগো গাড়ীখন। শিৱসাগৰৰ পৰা মথুৰাপুৰ অভিমুখী আছিল হিৰো হণ্ডা মটৰচাইকেলখন। মটৰচাইকেল আৰোহীজন ডিমৌ এয়াৰটলীৰ নিবাসী প্ৰদীপ চুতীয়া। গুৰুতৰভাৱে আহত প্ৰদীপ চুতীয়াই ভৰি আৰু মূৰত আঘাত পাইছে। বৰ্তমান তেওঁ ডিব্ৰুগড় চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে। টাটা টিয়াগো গাড়ীখনৰ চালক নেবুগুৰি নিবাসী ৰুবুল নাথ। হিৰো হণ্ডা মটৰচাইকেলখনৰ নম্বৰ হৈছে AS04W9831। আনহাতে টাটা টিয়াগো গাড়ীখনৰ নম্বৰ AS04T4434। ফালে আহি আছিলোঁ তেতিয়া এওঁ টাউন শিৱসাগৰ টাউনৰ ফালৰ পৰা আহি চেৰেকাপাৰ থানাৰ ওচৰত মোৰ বাইকখনত ৰং চাইডত মাৰিছে। মোৰ গাড়ীখনত বাইকখনে ৰং চাইডত মাৰিছে, মোৰ নিজৰ চাইডত মাৰিছে তেওঁ। তেওঁ তেতিয়া বাৰী মাৰি পেলাই উপাল খাই পৰি যায়। পৰিলত তেওঁ ভৰিত দুখ পাইছে, মাথাটো ফাটিছে অলপ। তাৰপৰা জয়সাগৰ মেডিকেললৈ নিছে। পথৰ দুৰৱস্থাৰ কাৰণে অঁ হয় কথাটো। নাজিৰাৰ পৰা অংশুমান দত্তৰ ৰিপৰ্ট, অসম টুডে।